বন্ধুসকল অপৰ সাব ব্ৰ্যান্ড কোম্পানী RealMe 2018 আমাৰ ইণ্ডিয়াত এন্ট্ৰি মৰাৰ পিছৰ পৰাই কিছুমান ধুনীয়া ফোন আমাৰ মিড ৰেঞ্জৰ ভিতৰত আৰু বাজেট ৰেঞ্জৰ ভিতৰত লঞ্চ কৰি গৈ আছে যিবিলাকে ডাইৰেক্টলি টক্কৰ দিয়ে বেলেগ মিড ৰেঞ্জ আৰু বাজেট ৰেঞ্জ ফোনবিলাকৰ লগত আৰু এই ফোনবিলাকে বেষ্ট ভ্যালু ফৰ মানি প্ৰভাইড কৰে আমাক কম ৰেঞ্জৰ ভিতৰত আৰু বন্ধুসকল RealMe যেটো লাষ্ট ফোন আছিল এটো আছিল আমাৰ RealMe A1 যেটো আমাৰ RealMe ফৰ্মুলা প্ৰথম সেলফি সেন্ট্ৰিক ফোন আছিল আৰু এই ফোনটো বহুত বেছি চলিছিল আমাৰ ইণ্ডিয়ান মাৰ্কেটত আৰু এই ফোনটো যেটো সেল আছে এতিয়ালৈকে বহুত চলি আছে আৰু বন্ধুসকল এনেকুৱা ৰিউমাৰ আহি আছে যে RealMe ফালৰ পৰা আমাৰ আকৌ এটা সিৰিজ ষ্টাৰ্ট হ'বলৈ গৈ আছে যেটো নাম হ'ব আপোনালোকৰ A সিৰিজ আৰু এই A সিৰিজৰ প্ৰথম যেটো ফোন হ'ব এটো হ'ব RealMe A1 তো আজিৰ এই ভিডিওত আমি কথা পাতিম RealMe A1 ফোনটোৰ ফিচাৰ স্পেসিফিকেশন প্ৰাইস আৰু লগতে আমাৰ ইণ্ডিয়ান লঞ্চ ৰেটৰ বিষয়ে তো বন্ধুসকল মই ৰয় আৰু আপোনালোকে চাই আছে Techsity আহক ভিডিওটো আমি আৰম্ভ কৰো তো বন্ধুসকল RealMe লাষ্ট 5টা ফোন লঞ্চ কৰাৰ পিছত লঞ্চ কৰিবলৈ গৈ আছে RealMe A সিৰিজৰ ফোন যাৰ নাম হ'ব RealMe A1 তো বন্ধুসকল পিকচাৰটো দেখা পাব পাৰে যে আপোনালোকে ফোনটো যেটো ডিজাইন আছে এটো বহুত ধুনীয়া ডিজাইনৰ ফোন হয় যাৰ টপত আপোনালোকে ৱাটাৰ ড্ৰপ নচ দেখা পাব ৰাইট সাইডত আপোনালোকে পাৱাৰ বটন দেখা পাব লেফট সাইডত আপোনালোকে ভলিউম ৰকাৰ কি দেখা পাব তলফালে আপোনালোকে দেখা পাব যে ইয়াতে আছে আপোনালোকৰ অডিও জ্যাক আৰু লগতে থাকিব USB পোৰ্ট আৰু আপোনালোকৰ পিছফালৰ কথা ক'ব লাগিলে পিছফালে আছে আপোনালোকৰ হৰিজন্টেল প্লেস ডুৱেল ডিঅৰ কেমেৰা আৰু লগতে আছে আপোনালোকৰ ফিংগাৰপ্ৰিন্ট সেন্সৰ আৰু বন্ধুসকল ফোনটো যেটো ডিসপ্লে সাইজ আছে এতিয়ালৈকে ৰিভিল হোৱা নাই মানে ইয়াৰ যেটো ডিসপ্লে নিউজ আছে এতিয়ালৈকে আহা নাই তো যেতিয়া আহিব মই আপোনালোকক কৈ দিম আৰু বন্ধুসকল ফোনটো ফিচাৰ্ছৰ কথা ক'ব লাগিলে ফোনটোত আপোনালোকে দেখাব ফিংগাৰপ্ৰিন্ট সেন্সৰটো দেখা পাব আৰু বাকি যিবিলাক স্পেসিফিকেশন আছে এতিয়ালৈকে ৰিভিল হোৱা নাই বা ইয়াৰ যিবিলাক লিক আছে এতিয়ালৈকে আহা নাই তো যেতিয়া আহিব মই আপোনালোকক কৈ দিম আৰু ইয়াৰ যদি মই কেমেৰাৰ কথা ক'বলৈ গ'লে ফোনটোত যেটো কেমেৰা আছে ইয়াতে আপোনালোকে ৰিয়াৰ সাইডত দেখা পাব 13 মেগাপিক্সেলৰ প্ৰাইমাৰী সেন্সৰ আৰু আপোনালোকে দেখা পাব 2 মেগাপিক্সেলৰ সেকেন্ডাৰী সেন্সৰ আৰু বন্ধুসকল আপোনালোকৰ সেলফিৰ কাৰণে আছে 8 মেগাপিক্সেলৰ সেলফি কেমেৰা আৰু বন্ধুসকল ফোনটোত আছে আপোনালোকৰ 4200 mAh ৰ বেটাৰী যেটো এটা ডাঙৰ বেটাৰী হৈ যায় আপোনালোকৰ RealMe ফোন বিলাকৰ ভিতৰত আৰু বন্ধুসকল ইয়াতে যেটো আমাৰ এন্ড্ৰইড ভাৰ্সন আছে ইয়াতে আপোনালোকে দেখা পাব এন্ড্ৰইড 8.1 ভাৰ্সন আৰু এনেকুৱা নিউজ আহি আছে যে এই ফোনটোত যেটো এন্ড্ৰইড ভাৰ্সন আছে এটি বহুত জলদি আমাৰ এন্ড্ৰইড 9 ভাৰ্সনলৈ আপডেট কৰিব পাৰিব আপোনালোকে আৰু বন্ধুসকল ইয়াৰ যেটো প্ৰসেসৰ আছে এটো আমাৰ RealMe A1 ৰ লগত সেম আছে মানে ইয়াতে যেটো প্ৰসেসৰ আছে এটো আছে 1.8 GHz ৰ আপোনালোকৰ MediaTek Helio P70 ৰ প্ৰসেসৰ যেটো এটা বহুত ভাল প্ৰসেসৰ যদি আপোনালোকে কম্পেয়াৰ কৰে বেলেগ মিড ৰেঞ্জ ফোন বিলাকৰ লগত তো বন্ধুসকল ফোনটোৰ RAM-ৰ কথা ক'ব লাগিলে ফোনটোত আপোনালোকে দুটা RAM ভেৰিয়েন্ট দেখা পাব পাৰে এটা দেখা পাব আপোনালোকে 2GB RAM 32GB ইন্টাৰনেল মেমৰি আৰু এটা দেখা পাব আপোনালোকে 3GB RAM 32GB ইন্টাৰনেল মেমৰি আৰু বন্ধুসকল ফোনটোৰ যেটো ৰিলিজ ডেট আছে এতিয়ালৈকে আমাৰ একো কনফাৰ্ম হোৱা নাই বাট এনেকুৱা এক্সপেক্ট কৰা হৈ আছে যে এটো আপোনালোকে জানুৱাৰী মাহত বা ফেব্ৰুৱাৰী মাহৰ ফালে এই ফোনটো আপোনালোকে লঞ্চ দেখা পাব আৰু বন্ধুসকল ইয়াৰ যেটো প্ৰাইস আছে এতিয়ালৈকে প্ৰাইসটো ৰিভিল হোৱা নাই বাট এনেকুৱা এক্সপেক্ট কৰা হৈ আছে যে এই ফোনটো যেটো প্ৰাইস আছে এটো আপোনালোকৰ RealMe A1 তকৈ কম হ'ব পাৰে আৰু আপোনালোকৰ যেটো RealMe C1 আছে এটোতকৈ অকমান বেছি হ'ব পাৰে মানে এই ফোনটোৰ প্ৰাইস যেটো আছে এটো আপোনালোকৰ এৰাউণ্ড 10,000 ৰ ভিতৰত হ'ব পাৰে তো বন্ধুসকল ফোনটোৰ বিষয়ে ইমানখিনি নিউজ আছে তো যেতিয়া ফোনটোৰ বিষয়ে গোটেইখিনি স্পেসিফিকেশন লিক হ'ব বা ইয়াৰ যেটো ৰিমাৰ আহিব তেতিয়া মই আপোনালোকক সৰ্বপ্ৰথম দিয়াৰ চেষ্টা কৰিম আৰু বন্ধুসকল ফোনটোৰ ৰিলেটেড যদি আপোনালোকৰ কিবা কোৱেশ্চন থাকে মোক আপোনালোকে তলত কমেন্ট কৰি কিনে ক'ব আৰু বন্ধুসকল আমি লগ পাম বেলেগ এটা ভিডিওত য'ত মই আপোনালোকৰ কাৰণে লৈ আহিম বেলেগ এটা ফোনৰ ফিচাৰ স্পেসিফিকেশন আৰু প্ৰাইস তো বন্ধুসকল মই আশা কৰিছো আপোনালোকৰ ভিডিওটো ভাল লাগিছে যদি ভিডিওটো ভাল লাগি থাকে তেন্তে ভিডিওটো লাইক কৰি দিয়ক শেয়াৰ কৰি দিয়ক চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক আমি লগ পাম বেলেগ এটা ভিডিওত তেতিয়ালৈকে বাই বাই